নমস্কাৰ ওয়েলকাম টু দিস ভিডিও আপোনালোকৰ যিসকলে ADRE 2 bachelor degree with computer diploma পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিছে বা যিসকলে স্কিল টেষ্ট দিব কম্পিউটাৰ স্কিল টেষ্ট তেওঁলোকৰ কাৰণে হেল্পফুল হোৱাকৈ আজি ভিডিও মই প্ৰেজেন্ট কৰিছো আজি ভিডিওত আমি আলোচনা কৰিম পিভট টেবল ওকে আজি পিভট টেবলৰ ফাৰ্স্ট এক্সাম্পল হ'ব ভৱিষ্যতে মই পিভট টেবলৰ আৰু বেছি এক্সাম্পল উইথ মানে কেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে কেনেকৈ আপোনালোকে সলভ কৰিব তেনে ধৰণৰ ভিডিও মই বনাম পিভট টেবলৰ আজি প্ৰথম ভিডিও আৰু পিভট টেবল কিন্তু সোধা হ'ব কাৰণ যেটো সিলেবাসত পিভট টেবল উল্লেখ কৰা আছে যিসকলে মেইনলি গ্ৰেজুৱেট ডিগ্ৰী উইথ কম্পিউটাৰ ডিপ্লোমা সহ পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিছে আচ্ছা আজিৰ এক্সাম্পলটো আমি চাই লৈছো পিভট টেবলৰ কি এক্সাম্পল ইয়াত মই ডিস্ট্ৰিক্ট ৰিজিয়ন পপুলেশন অসমৰ বিভিন্ন ডিস্ট্ৰিক্ট বিভিন্ন নহয় কেইখনমান ডিস্ট্ৰিক্ট 8খন ডিস্ট্ৰিক্ট অসমৰ 8খন অঞ্চল আৰু সেই প্ৰতিখন জিলাত কিমান পপুলেশন তাৰ এটা টেবল প্ৰেজেন্ট কৰিছো ঠিক আছে তিনসুকিয়া আৰু শিৱসাগৰ ডিস্ট্ৰিক্ট ফৰ আপাৰ আসাম নগাঁও মৰিগাঁও ডিস্ট্ৰিক্ট ফৰ সেন্ট্ৰেল আসাম কাছাৰ আৰু শ্ৰীভূমি ফৰ বৰাক ভেলী বৰপেটা আৰু চিৰাং ডিস্ট্ৰিক্ট ফৰ লোৱাৰ আসাম এই চাৰিটা ৰিজিয়নৰ চাৰিটা অঞ্চলৰ 8টাকৈ জিলাৰ নাম মই দিছো ইয়াত আৰু প্ৰতিখন জিলাত কিমান পপুলেশন সেইখিনি টেবুলেট কৰা হৈছে ইয়াত আৰু পপুলেশনৰ যেটো ভিত্তি হেয়া হল 2011 চনৰ লোকপিয়ল এতিয়া কথা হল এইখন টেবুলৰ ওপৰত ভিত্তি কৰি মই কিছু প্ৰশ্ন লিখিছো ইয়াত ইংৰাজীত লিখা হৈছে মই অসমীয়াত কৈ যাম Calculate the total population of all the regions total জনসংখ্যা কিমান Calculate the total population of Upper Assam and Barak Valley districts okay Calculate which region has higher population Central Assam or Lower Assam Calculate the total population of Central Assam and Lower Assam districts what is the total population of Chirang and Sribhumi district what is the total population of Tinsukia and Morigao district এতিয়া এইখিনি প্ৰশ্ন দি আপোনাক কোৱা হৈছে যে পিভট টেবুলৰ সহায়ত এইখিনি প্ৰশ্নৰ উত্তৰ উলিয়াব লাগে আচ্ছা এটা পিভট টেবুল নোহাকৈ আমি এইখিনি উলিয়াব পাৰিম টোটাল পপুলেশন ইকুৱেল টু সাম ফাংচন দি আমি কৰিব পাৰো আপাৰ আসাম আৰু বৰাক ভেলীৰ টোটাল পপুলেশন হেটো আমি ইয়াৰ পৰা উলিয়াব পাৰো ইকুৱেল টু সাম ফাংচনৰ দ্বাৰা কিন্তু পিভট টেবুলৰ দ্বাৰা যদি সলভ কৰিব কোৱা তেনেহলে হেটো কেনেকৈ কৰিম আচ্ছা এটা কথা যে পিভট টেবুল কি কাৰণে হেল্পফুল পিভট টেবুলে আমাক সেইখিনি ডাটা মানে এটা ৰিপৰ্ট সহ আমি প্ৰেজেন্ট কৰিব পাৰো ৰিপৰ্ট সহ আৰু পিভট টেবুলত আমি কলাম ওয়াইজ হক কলাম মানে স্তম্ভ হক বা ৰ হক খালি হক তেনেকৈ ডাটা সমূহ প্লট কৰি আমাৰ যি প্ৰয়োজনীয় ভ্যালু সেইখিনি উলিয়াব পাৰো গতিকে স্টাৰ্ট কৰিছো আজিৰ প্ৰবলেম সলভিং এতিয়া পিভট টেবুল খন বনাবলৈ হলে কি ডাটা প্ৰশ্ন দিয়া হৈছে এইখিনি বাৰু আমি পিছত চাম এইখিনি মানে ক্যালকুলেশন মই দেখুৱাম কিন্তু সেই পিভট টেবুলটো পাবলৈ হলে কি কৰিব লাগিব আপোনালোকে এই যি আটাইখিনি ডাটা এইখিনি সিলেক্ট কৰক উইথ যিখিনি হেডিং দিয়া আছে জিলা হক অঞ্চল হক পপুলেশন জনসংখ্যা সেইখিনি হেডিংও আপোনালোকে সিলেক্ট কৰিব লাগিব উইথ অল দা ডাটা ইন দা সেল এইখিনি সেলত যিখিনি ডাটা দিয়া আছে সেই আটাইখিনি আপোনালোকে সিলেক্ট কৰি ল'ব লাগিব ঠিক আছে এটা পিভট টেবুল বনাবৰ কাৰণে কি কৰিব মই ইয়াত উইন্ডোজ 2019 ইউজ কৰি আছো কোনোবাই লোৱাৰ ভাৰ্সন বা হাই ভাৰ্সন ইউজ কৰিব পাৰে কিন্তু পিভট টেবুল মানে একেই প্ৰসেস হ'ব ইয়াত চাওক ইয়াত যেটো হোমৰ পিছত যেটো সেকেন্ড ট্যাব আছে ইনসার্ট হে ইনসার্টত যাব ঠিক আছে ইনসার্টত গৈ কি কৰিব এই যেটো পিভট টেবুলত ক্লিক কৰিব চাওচোন আমি ক্লিক কৰি কি হয় ইয়াত ক্লিক কৰিলো ক্লিক কৰি এটা আপোনাক পপ আপ কিবা এটা দিব উলিয়াই দিব ঠিক আছে এতিয়া পপ আপত কি হ'ব এই টেবুল ৰেঞ্জ কি হ'ল ইয়াত যেটো B2 সেল আছে B2 সেলত ডিস্ট্ৰিক্ট আছে তাৰ পৰা D10 সেল লৈকে D10 সেল কি হয় D10 সেলত এই চিৰাং ডিস্ট্ৰিক্টৰ পপুলেশন মানে এই আটাইখিনি ডাটা ইয়াত সংযুক্ত কৰা হৈছে ঠিক আছে এতিয়া কথা হল যে এইখিনি যেটো টেবুল ওলাব হেতু টেবুল আপোনালোকে এইটো সিটতে দেখিব মানে ৰাখিব নাই আন এটা নতুন এক্সেল সিটত ৰাখিব নতুন মানে ওয়ার্ক সিটত ৰাখিব এতিয়া আপোনাৰ কথা মই কি কৰিম মই নিউ ওয়ার্ক সিটত লম ঠিক আছে আপোনালোকে এক্সিস্টিংও কৰিব পাৰে কিন্তু মই নিউ ওয়ার্ক সিট এখনত লম আৰু আমি চাও কি পাও ঠিক আছে এইখিনি তাৰ আগতে আপোনালোকে এইখিনি ডাটা সিলেক্ট কৰি ল'ব লাগিব ঠিক আছে নিউ ওয়ার্ক সিট মই কৰিলো ওকে ঠিক আছে আচ্ছা এতিয়া আমি পিভট টেবুলৰ বিভিন্ন ফিল্ড বিলাক পালো কি হেডিং আছিল আমাৰ আকবা চাই লওক ডিস্ট্ৰিক্ট ৰিজিয়ন পপুলেশন সিটটোত গলো ডিস্ট্ৰিক্ট ৰিজিয়ন পপুলেশন ঠিক আছে এতিয়া আমাক খোদা হৈছে যে আটাইকেইটা ৰিজিয়নৰ প্ৰথম প্ৰশ্নটো কি খোদা হৈছে আটাইকেইটা ৰিজিয়নৰ পপুলেশন কিমান ওকে পপুলেশন অফ অল দা ৰিজিয়নস এতিয়া মই কি কৰিম
এই ৰিজন বস্তুটো ইয়াত সব ফিল্টাৰ দিয়া আছে কলাম দিয়া আছে ৰ দিয়া আছে ভ্যালু দিয়া আছে সামেশন অফ ভ্যালু মানে কি হ'ব পপুলেশনটো মই ইয়াত আনিম কাৰণ ইয়াত কিবা সংখ্যাৰ বস্তুহে আপোনালোকে লিখিব পাৰিব ৰিজনটো মই কি কৰিম ৰিজনটো মই কলামলৈ লৈ আহিছো ঠিক আছে এই সব কলাম বৰাক ভ্যালি সেন্ট্ৰেল আসাম লোৱাৰ আসাম আপাৰ আসাম গ্ৰেন্ড টোটাল মানে কি আমি পপুলেশন কিমান হেখিনি পাম এটা পপুলেশন পাবলৈ হলে পপুলেশনটো ড্ৰেগ কৰিম আমি ড্ৰেগ কৰি সাম ভ্যালুজ যেটো আছে তালৈকে লৈ আহিছো এতিয়া চাওক বৰাক ভ্যালি পপুলেশন ইমান সেন্ট্ৰেল আসামৰ ইমান গ্ৰেন্ড টোটাল যেটো হেটো হল টোটাল পপুলেশন অফ অল দা ৰিজনস প্ৰথমটো প্ৰশ্ন কি হদা হৈছিল টোটাল পপুলেশন অফ অল দা ৰিজনস ইয়াত আপোনালোকে উত্তৰ লিখিব কিমান এইখিনি আচ্ছা পপুলেশন এইখিনি আছে কিমান হ'ব এইখিনি আপোনালোকে চাই লওক এবাৰ 11401257 গতিকে 11401257 ঠিক আছে এইখিনি হল 11401257 এইটো হল 11401257 total population of all the regions এতিয়া সেকেন্ড প্ৰশ্নটো চাই লৈছো আমি কি হৈছে ক্যালকুলেট দা টোটাল পপুলেশন অফ আপাৰ আসাম এন্ড বৰাক ভ্যালি ডিস্ট্ৰিক্টস আচ্ছা আপাৰ আসাম আৰু বৰাক ভ্যালি ডিস্ট্ৰিক্টৰ টোটাল পপুলেশন কিমান এতিয়া আমি কেনেকৈ উলিয়াম কলাম লেভেল অলৰেডি ৰিজন আমি চুজ কৰি থৈছিলো ইয়াত সক আপাৰ আসাম বৰাক ভ্যালি সেন্ট্ৰেল আসাম লোৱাৰ আসাম আপাৰ আসাম আটাইকেইটা ফিল্ডে ইয়াত সিলেক্ট হৈ আছে মই সিলেক্ট অলটো গুচাই দিলো প্ৰশ্ন কি আছিল প্ৰশ্ন আছিল আপাৰ আসাম আৰু বৰাক ভ্যালি পপুলেশন কিমান সিলেক্ট অলটো গুচাই দিলো বৰাক ভ্যালি চুজ কৰিলো আপাৰ আসাম চুজ কৰিলো ওকে কৰিলো এতিয়া সক বৰাক ভ্যালি আৰু আপাৰ আসাম পপুলেশন কিমান হল এইখিনি 544282 কিমান ইয়াত মই লিখিম 544282 এইখিনি হল মানে আপাৰ আসাম আৰু বৰাক ভ্যালি ডিস্ট্ৰিক্টৰ পপুলেশন আকৌ এবাৰ কিমান 544282 ঠিক আছে গতিকে দুটা প্ৰশ্নৰ উত্তৰ পালো আমি আচ্ছা এতিয়া এইখিনি বস্তুৱে আমাক আমি কলাম হিচাপে ক্যালকুলেট কৰিছো ৰ হিচাপে ক্যালকুলেট কৰিব পাৰো কেনেকৈ কৰিম এইটো জাস্ট ড্ৰেগ কৰি ৰ লৈকে আনি দিয়ক গতিকে সব ইয়াতো 544282 ভ্যালু আমি পালো গতিকে আপুনি ৰত ৰাখিব নে কলামত ৰাখিব হেতু আপোনাৰ কথা আপুনি ড্ৰেগ কৰি ইয়াৰ স্থান সলনি কৰি লব পাৰে এতিয়া নেক্সট কোশ্চেন চাও আমি কি which region has higher population central assam or lower assam এতিয়া সক central assamৰ দুটা ডিস্ট্ৰিক্ট দিয়া হৈছে lower assamৰ দুটা ডিস্ট্ৰিক্ট দিয়া হৈছে কোনটো ৰিজিয়নৰ পপুলেশন বেছি সেন্ট্ৰেল নে লোৱাৰ আসাম ঠিক আছে আচ্ছা এতিয়া মই আকৌ এবাৰ গলো ইয়াত কলামত গৈ মই এটা সেন্ট্ৰেল আসাম আৰু লোৱাৰ আসামৰ জিলা দুখন সিলেক্ট কৰিলো ওকে কৰিলো ঠিক আছে আচ্ছা এটা চাওক সেন্ট্ৰেল আসামৰ জিলা দুখনৰ পপুলেশন কিমান 3781191 লোৱাৰ আসামৰ পপুলেশন হল জিলা দুখনৰ 2175784 ঠিক আছে গতিকে সেন্ট্ৰেল আসামৰ পপুলেশন বেছি গতিকে ইয়াত आंसर হ'ব সেন্ট্ৰেল আসাম বা মধ্য অসমৰ জিলাসমূহৰ পপুলেশন বেছি ঠিক আছে মই লিখিলো ইয়াত নেক্সট প্ৰশ্নটো চাওক নেক্সট প্ৰশ্ন হকটো হক calculate the total population of central assam and lower assam districts okay central assam আৰু lower assam district already upper assam আৰু বৰাক ভ্যালি district আমি পালো এটা central assam আৰু lower assam districtৰ total population কিমান total population already ইয়াত ওলাই আছে কাৰণ আমি ক্যালকুলেট কৰি চাইছিলো যে সেন্ট্ৰেল আসামৰ পপুলেশন বেছি নে লোৱাৰ আসামৰ বেছি গ্ৰ্যান্ড টোটাল পপুলেশন কিমান 5956 975 5956 975 5956975 5956975 গতিকে এইখিনি হল সেন্ট্ৰেল আসাম আৰু লোৱাৰ আসামৰ ডিস্ট্ৰিক্টসমূহৰ টোটাল পপুলেশন নেক্সট হল হোৱাট ইজ দা টোটাল পপুলেশন অফ চিৰাং এণ্ড শ্ৰীভূমি ডিস্ট্ৰিক্ট চিৰাং ডিস্ট্ৰিক্ট দিয়া আছে ইয়াত শ্ৰীভূমি ডিস্ট্ৰিক্টটো দিয়া আছে টোটাল পপুলেশন কিমান কেনেকৈ উলিয়াম এতিয়া ডিস্ট্ৰিক্টৰ কথা আহি গল ডিস্ট্ৰিক্টৰ কথা হল লগে মই কি কৰিম ৰিজিয়নটো আনসিলেক্ট কৰিলো ডিস্ট্ৰিক্টটো কলামলৈ লৈ আহিলো ঠিক আছে কি ডিস্ট্ৰিক্ট কৈছে আমাক চিৰাং আৰু শ্ৰীভূমি ইয়াত সক আটাইকেইটা জিলা আহি গৈছে বৰপেটা কাছা চিৰাং আপ টু তিনসুকিয়া এতিয়া মই ইয়াত যেটো এৰো মাৰ্ক আছে সিলেক্ট অলটো ক্যান্সেল কৰিম ইয়াত চিৰাং ডিস্ট্ৰিক্ট সিলেক্ট কৰিলো ইয়াত শ্ৰীভূমি ডিস্ট্ৰিক্ট সিলেক্ট কৰিলো ওকে কৰিলো প্ৰশ্ন কি আছিল টোটাল পপুলেশন অফ চিৰাং এণ্ড শ্ৰীভূমি ডিস্ট্ৰিক্ট চাওক এতিয়া চিৰাং ডিস্ট্ৰিক্টৰ পপুলেশন আহি গৈছে ইয়াত শ্ৰীভূমিৰ ইয়াত টোটাল পপুলেশন ইমান 171084 171084 গতিকে এইখিনি হল চিৰাং আৰু শ্ৰীভূমি জিলাৰ পপুলেশন আৰু শ্ৰীভূমি প্লাস চিৰাং সক কিমান 171084 ঠিক আছে এইখিনি ডাটা মই ডিলিট কৰি দিছো কাৰণ এইখিনি জাস্ট মানে ইকুৱেল টু প্লাস কৰিলে যিমান হ'ব সিমান হয় নাই সিমানে হৈছে
এতিয়া ঠিক তেনেকৈ তিনচুকীয়া আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ পপুলেশ্যন কিমান উলিয়াব লাগে তিনচুকীয়া আৰু মৰিগাঁও কলাম লেভেলত মই আকৌ এবাৰ গৈছোঁ ইয়াত ফিল্টাৰটো সিলেক্ট কৰিব সিলেক্ট অল ডিষ্ট্ৰিক্ট কৰিলে আকৌ এবাৰ ডিছিলেক্ট কৰক কি কৈছে তিনচুকীয়া আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ পপুলেশ্যন কিমান ওকে কিমান হ'ল 228535 মৰিগাঁও তিনচুকীয়া 228535 228535 এইখিনি কিন্তু আপোনালোকে মানে এইখিনি আপোনালোকে ডাইৰেক্ট ইয়াত উলিয়াব পাৰে আকৌ এবাৰ মই প্লাছেৰে কৰি চাম তিনচুকীয়া প্লাছ মৰিগাঁও কিমান পালোঁ 2285,352 2285,352 গতিকে এইখিনি হয় এইখিনি ডিলিট কৰি দিয়ক কাৰণ আপোনালোকক ইয়াত এড কৰিবলৈ দিয়া হোৱা নাই গতিকে এইখিনি এনসাৰ আমি পালোঁ যিকেইটা প্ৰশ্ন সোধা হৈছিলে সেইখিনি প্ৰশ্নৰ উত্তৰ আমি পালোঁ আচ্ছা এতিয়া কিছুমান কথা হ'ল যে এই যিটো টেবুল আপোনালোকক কোৱেশ্চন পেপাৰত দিয়া থাকিব আৰু সেই হিচাপে আপোনালোকে কিন্তু কম্পিউটাৰত এক্সেল শীট খুলি এইখিনি কোৱেশ্চন টাইপ কৰিব লাগিব গতিকে এইখিনি আপোনালোকৰ সময় লাগিব আৰু এই নম্বৰবিলাক যেতিয়া লিখিব এই নম্বৰবিলাক ভালকৈ লিখিব কাৰণ নম্বৰবিলাক লিখোতে যাতে ভুল নহয় ভুল হ'লে কিন্তু এই ক্যালকুলেশনবিলাক কৰোঁতে আপোনালোকৰ ভুল হ'ব ঠিক আছে আৰু কম্পিউটাৰ টেষ্ট গতিকে কম্পিউটাৰটো ঠিকমতে কাম কৰিছে না নাই সেইখিনিও চাই ল'ব আৰু যেতিয়া কিবা এটা উলিয়াব আপোনালোকে সেভ কৰি থাকিব মোৰ অলৰেডি এইটো মানে শীট সেভ কৰি থোৱা আছে এই কন্ট্ৰল এস বা ইয়াত যেটো সেভ বাটন আছে এইটো আপোনালোকে সেভ কৰি যাব যাতে আপোনালোকে এক্সেল শীটটো সেভ নকৰাকে বন্ধ হৈ না যায় ঠিক আছে আৰু কোড সেভ কৰিলে সেইখিনি জায়গা মাৰ্ক কৰি ৰাখিব খুব সম্ভৱ ডেস্কটপতে সেভ কৰিব দিব আপোনালোকক সেই সময়ত আপোনালোকক ইনষ্ট্ৰাকচন দিয়া হ'ব তাত যিসকল গাৰ্ড থাকিব এক্সামিনেশ্যনত বা কম্পিউটাৰ টেষ্টত তেওঁলোকৰ দ্বাৰা কৰি দিয়া হ'ব গতিকে এইখিনি আছিলে আজিৰ আলোচনা কৰিবলগীয়া কথা যে পিভট টেবুল ইউজ কৰি কেনেকৈ আপোনালোকে বিভিন্ন মানে ডাটা প্ৰেজেন্ট কৰিব পাৰে পিভট টেবুল মেইনলি ডাটা প্ৰেজেন্টেশনৰ কাৰণে আচ্ছা এটা পিভট টেবুল মই আগত আন এটা শীটত কৰিছিলোঁ এতিয়া এইটো শীটতে কৰিম ইয়াত ইনসাৰ্ট দিলোঁ পিভট টেবুল এক্সিস্টিং ওয়ার্কশীট লোকেশন মই এইখিনিতে দিলোঁ ওকে কৰিলোঁ ইয়াত চাওক আহি গ'ল পিভট টেবুল এটা ইয়াৰ পৰা আপোনালোকে কি প্ৰশ্ন ইয়াত মানে আচ্ছা আমি ডিস্ট্ৰিক্ট টোটাল ডিস্ট্ৰিক্টৰ পপুলেশ্যন কিমান পপুলেশ্যন ইয়াত লৈ আহিলোঁ এতিয়া চাওক টোটাল পপুলেশ্যন আমি পালোঁ এইখিনি এতিয়া আপোনালোকে ইয়াত সেই হিচাপে ডাটাখিনি লিখি যাব গতিকে সেম এক্সেল শীটতো আপোনালোকে মানে এনসাৰবিলাক এই ধৰণে কৰি যাব পাৰিব ঠিক আছে এই আপোনালোকৰ কথা নতুন ওয়ার্কশীটত কৰে নে সেম ওয়ার্কশীটত কৰে কিন্তু সেম ওয়ার্কশীটত কৰিলে অলপ মানে সাইড ওয়াইজ হৈ যাব বস্তুখিনি সেইকাৰণে মই একেটা ওয়ার্কশীটতে কৰি দি মানে আন এটা সেপাৰেট ওয়ার্কশীটত কৰি দেখুৱাইছিলোঁ সো ফ্ৰেণ্ডছ এইখিনি আছিল আলোচনা কৰিবলগীয়া কথা যদি কিবা প্ৰশ্ন আছে কমেন্ট সেকশনত লিখক মই উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু পিভট টেবুল সম্পৰ্কীয় হয়তো এইটো মই অতি সাধাৰণ পিভট টেবুল লৈছোঁ আৰু কমপ্লেক্স পিভট টেবুল দিব পাৰে আৰু বেছি ডাটা থকা পিভট টেবুল দিব পাৰে আৰু এইখিনি মানে ডাটা কিন্তু আপোনালোকক এক্সেল শীটত টাইপ কৰিব লাগিব গতিকে আকৌ এবাৰ কৈছোঁ সাৱধানেৰে পপুলেশ্যনৰ সংখ্যাখিনি আপোনালোকে টাইপ কৰিব ভিডিওটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ হেল্পফুল হ'ব বুলি আশা কৰিলোঁ আৰু মই এনে ধৰণৰ যি মানে syllabus যি দিয়া আছে তাৰ ৰিলেটেড টপিকৰ ভিডিও আনিবলৈ যত্ন কৰিম থ্যাংক ইউ ভেৰি মাচ এণ্ড আই উইল সুন সি ইউ ইন এনাদাৰ ভিডিও